মামা কবার বাইকখন লৈ গুছি গৈছিল, তো তার কারণে যাব পৰা নাছিলো। তো হিহঁত দুজনী ৰখি আছে, তো এতিয়া মুনুৰ মই পটক কৰি যাওঁ, যাই কেনে সিহঁতক লগ কৰি কেনে বজাৰখিনি কৰোঁ। আৰু কি কি বজাৰ কৰোঁ, আৰু একদম চিম্পল হ'ব দেই খানা, একদম চিম্পল হ'ব, ইমান মানে সেই নকৰোঁ আৰু। চিম্পল খানা কৰিম আমি, ছোৱালীকেইজনী আমি কোনোবা কোনোবা ছোৱালীকেইজনী মানে লগ লাগি কিনে খাওঁ। আমি কোন কোন আছোঁ কোন কোন নাই আপোনালোকক সব দেখাই আছোঁ, তো চাই থাকক ভিডিঅ'টো। এয়া মুনু আৰু মই যাবৰ কাৰণে ওলাইছোঁ, পূৰা মুনুই বাইক চলাই আছে, তো গৈ আছোঁ, গৈ কেনে আপোনালোকক পূৰা গোটেইখিনি দেখাই আছোঁ। বজাৰ হজাৰ কৰা সবখিনি সিহঁত দুটা ৰখি আছে, খঙে উঠিছে চাগে মোৰ কাৰণে। মোকতো ফোন মাৰিছে, মাৰিছে মুনুকো ফোন মাৰিছিলে, গালি খাম আছে সিহঁতৰ ভালকে। তাই মোক ৰখি আছে ইয়াতে, তাই ইয়াতে এই খং উঠি ৰখি ৰখি খং উঠবতো পাৱ ডেৰ ঘণ্টা ৰখলি, তুই ডেৰ ঘণ্টা ৰখিছ নেকি? তো এপিনে কাটি আছে আৰু মাংস, এপিনে ইয়াতে মাংস ল'লোঁ আৰু সেইবোৰ সৰুকৈ কাটাকে। অঁ দে অলপমান বেছিকৈ দিব দে, মৰমত অলপ বেছিকৈ দি দিব। তো মাংস লোৱা আমাৰ হৈ গ'ল আৰু ইয়াতে এতিয়া আমি তাৰমানে চব্জি বজাৰ কৰিম। ৰাতিপুৱাৰ ভাগত ইমান এটা মানে চব্জি চব্জি দোকান চোকান নোলায়, তথাপিতো অলপ চলপ আছে আৰু হৈ যাব, আমাক ইমানো বেছি নালাগে। আমাৰ বজাৰ কৰা মানুহ এইটো, তাই পূৰা বজাৰ কৰিব জানে। নীতা তোকে কৰিব দিছিলো, তই কৰ। বজাৰ সজাৰ কৰিলোঁ, বজাৰ সজাৰ কৰি কিনে এতিয়া ঘৰত আহি আছোঁ আৰু পিছত আহি আছে এই কাঁহী বাতি লৈ কিনে একদম ৰাস্তা বাৰী বাৰী আহিছোঁ চোন, বাৰী বাৰী তাৰমানে পিকনিক খাবৰ কাৰণে যাই আছোঁ। পিকনিক খোৱা জুতি চাওক, মজা পিকনিক খোৱা মজা কি তাৰমানে ইয়াতে আমাৰ এইবোৰ পূৰা যোগাৰ এনেকৈ চলি আছে আৰু আমাৰ এয় ব্লুটুথ কানেক্ট কৰি আছে, লগাই নাই। আৰু ইপিনে আমাৰ ৰান্ধনি, ইপিনে ইপিনে মৃদুলা, মৃদুলা একবাৰ হাই কৰি দে, পাছফালৰ পৰা হাই কৰি দে, কটিখন দেখাই আছে চোন তই। আৰু ইপিনে এইবোৰ ভাজা মাংস, এতিয়া ভাজা মাংসবোৰ মানে আমি ভাতৰ লগত নহয়, আমি মানে এইবোৰ ফুৰাই ফুৰাই খাম। আৰু এই আমাৰ বাবু আহি গ'ল আমাৰ, আৰু এই মামীও আহিছে সিপিনে। মামী খানা নাখায়, মামী খানা নাখায়, লাচু লাচু লাচু, মামী খানা নাখায় মানে মামী চাব আহিছে আৰু। সেই এই এই কটি কোনে দেখাই আছো চোন, মামীৰ মানে মামী মানে মুৰ্গীৰ মাংস নাখায় তাৰমানে। আমাৰ এনেকুৱা এটা কেচ হৈ গ'ল, পানী নাছিল ন, পানী এই হিয়াচি আৰু মৃদুলাই পানী আনিব গৈছিল, তো আমি ভনীতাই আৰু মই আছোঁ মাংস ৰান্ধি, মাংস ৰান্ধি এতিয়া পানী দিবৰ কাৰণে পানীয়ে নোহোৱা হৈছে। ভাগ্য ভাল এই কাপটোত, এই কাপটোত একাপ পানী ৰাখিছিলোঁ, কিবাকৈ হৈছে তাৰ আৰু ইহঁতে আহোঁতে ইমান দেৰি কৰিছে মানে তাতে সেইখিনি এই ইমান সেই দূৰ দূৰ পাইছে একদম পূৰা, সেই দূৰত থাকোঁতে মই বাতি তালৈকে দৌৰি দৌৰি গৈছোঁ, দৌৰি দৌৰি পানী লৈছোঁ, কাৰণ বাল্টিটো লৈ কিনে দৌৰিব নোৱাৰি, বাল্টিটো লৈ কিনে দৌৰিব নোৱাৰি না, সেইকাৰণে এইটো লৈ কিনে দৌৰি দৌৰি আহিছোঁ আধাৰ পৰা। আৰু ভনীতাই যেনে আৰু দৌৰিছে, মই আধা দৌৰিছোঁ আধা তাই দৌৰিছে, এনেকুৱাকৈ মানে এতিয়া এই তাইক লাৰিব দিছোঁ। আমি খাই আছোঁ পূৰা ভাজা মাংস। ঘৰৰ পৰা যিহেতু বেছি দূৰ নহয় মানে ইয়াতে খানা খাইছোঁ ন, তো তো ইয়াতে খানা খাইছোঁ ন, তো মানে কি এতিয়া মানে অলপমান ভাজা মাংস লৈছোঁ, এইখিনি মুনুৰ কাৰণে মানে মৰম আৰু এইখিনি তাৰ কাৰণে, তো এনেকৈ মাজে মাজে লৈ আহি আছোঁ এনেকৈ। তাৰপিছত এতিয়া গৈ আছোঁ, আমাৰ লগত এয়া আহি গ'ল টুকু, টুকু হাই দি দে, আমাৰ টুকু এতিয়া খানা খাব ন,
তবু আহি গেল মই আহিবলৈ কাৰণে তাই মানে আহিব যে মই যাম এনেকৈ লগাইছে তাইও বোলো বাৰু বাৰু বোলে তাইনো কিমান খাব তো ইপিনে হৈ গ'ল আমাৰ ভাত ইয়াতে ভাত তেনেকৈ থৈ দিলোঁ ভনীতাই পূৰা ৰান্ধি তাই তাই বহুত কষ্ট কৰিছে দে আজি মানে তাইয়ে বেছিকৈ কষ্ট কৰিছে চবত চাই আৰু ইপিনে ইপিনে কৰি আছে মৃদুলা ইপিনে চালাড বনাই আছে আৰু ইপিনে আমাৰ টুটু টুটু কি খবৰ ভাল আজি খানা খাবি একদম হয় নেকি তাই বাৰে বাৰে কেমেৰা অন কৰালে তাই কি কয় মই নাখাবি মই নাখাবি মই নাখাবি তাইৰ গান তাৰ আছে তাই কঁকালৰ ভাঁজ চাওকচোন তাই কঁকালৰ ভাঁজ একদম তই এইপিনে আমাৰ ৰেডি পূৰা একদম হাত দি চাওঁ তো এয়া হ'ব তো এয়া আমাৰ পূৰা মাংস ভাত আৰু চাটনি আমাৰ আমাৰ বেলেগ একো নাই আৰু তাই হাত দিছে একদম পূৰা মুখত তাৰে তাইৰ ফেচ নেদেখায় তাই একো নাই বহুত ধুনীয়া ছোৱালী না সেইকাৰণে মানে কোনোবা ল'ৰা দেখিলে পতি যাব পাৰি সেইকাৰণে তাই ফেচ নেদেখায় বাৰু নালাগে তই তো গাইছ পূৰা খাব লৈছোঁ আৰু পূৰা কাঁহি দম দাম কৰি দিছে একদম তাৰমানে ভনী তাই গোটেইখিনি কিন্তু ইমান খাব নোৱাৰোঁ এইটো এটা আহিছে এইটো এটা আহিছে এইটো এটা আহি ৰখিছে আমাৰ খোৱা লোৱা হৈ গ'ল পূৰা খতম চব বহিছে আৰু সিহঁতে বাচন দিব গৈছে ভনীতা আৰু হিয়াশ্ৰী আৰু এইখন আমাৰ এইচ এছ কলেজ আমি কলেজৰ পিছত মানে ফিল্ডত আমি খানা খাইছোঁ আৰু সেইপিনে ছাইডত পূৰা এই নদী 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 নদীৰ ছাইডত পূৰা নদী খাই লৈ অলপমান বহিছোঁ আৰু তাৰমানে আৰু পানী আনিছিলোঁ এইটো বটলত তো পানী মানে আমাৰ সেই কৰাই নহ'ল মানে নাতিলে সেইখিনি পানী টুকু টুকুকে লাগে লগা হৈ গৈছে মই বেলেগৰ পানীৰ অলপমান কিবা কৰে হাতখন ধুই কিনে মই খাবই নাপালোঁ পানী ভালকৈ তো এতিয়া অলপমান জিৰাই কিনে ঘৰত যাম আৰু এইটোৱে আছিলে যে আমাৰ খানা